মিজোরাম খলত রাঁধনি বিচারি কইনাক বিচারিলে দাম আই কইনাক বিচারিলে দাম ভুলে দগরে অসমীর পদুলি জুয়াই দেখুন মিজোরাম আই জুয়াই দেখুন মিজোরাম আই ও আই ককাই বিহুরে উরুকা মন হল রুঙা বিহুখন কেনেকৈ পাতু ককাই বিহু নহয় বৰ বি এক মোমাই তামলিৰ পুত্ৰই দেখুৱাই গ'ল শিৰচ্ছেদৰ নমুনা শিৰচ্ছেদৰ নমুনা এটা মানে বুজাব নোৱাৰা অনুভূতি এটা মানে মনটো যেতিয়া খুব ভাল লাগি থাকে গান গোৱা মোৰ আগৰ এটা হেৰি আছিলে তাই নিজে নিজে যেন ওলাই আহিছে গান এটা মোৰ তেনেকুৱা লাগে আৰু গানবোৰ মোৰ গাই খুব ভাল লাগিছিলে আগতে আগৰ এটা ইচ্ছাও আছিলে গান গোৱা কি কাৰণে হৈ নুঠিলে সেয়া সেয়া মানে এতিয়া কি বুলি ক'ম নো আৰু সেই সময়টোত আমাৰ দেউতা অভিভাৱক হিচাপে যিটো হেৰি দিব লাগিছিল সেইটো দেউতাই বুজিয়ে নাপালে নে সমৰ্থই নাছিলে নে নাজানো আৰু অৱশ্যে দুখ দিব নোৱাৰি সেই পৰিৱেশটো মই নিজে দেখিছিলোঁ বাৰু কিবা এটা মনত থাকিলেও খুলি ক'ব নোৱাৰা নিচিনা এটা অৱস্থা আছিলে দেউতাক দেউতা তেনেকুৱা অকল খেতি কৰে সেই সময়ত মানে 3.5 টকা চাউল বেচে মানে আৰ্থিক ব্যৱস্থাৰ কাৰণে সেইখিনি নোৱাৰিলে বুজি পালোঁ গানৰ প্ৰতি আকৃষ্ট কেতিয়াৰ পৰা হৈছিলে আপুনি মই মানে যিটো সময়ত ধৰক MB স্কুল পাছ কৰি মই হায়াৰ ছেকেণ্ডেৰীত গৈছোঁ ক্লাছ 8ত মানে নাম লগাইছোঁ এনেইতো গান শুনিয়ে থাকোঁ সৰুৰ পৰা কিন্তু এতিয়া বুজি পাইছোঁ যে মহেন্দ্ৰ জেগা আৰু ভূপেন জেগা সেই দুজন গায়ক তেখেতলোকৰ গানবোৰ শুনো আৰু শুনি কিবা এটা মানে ভাল লাগে আৰু যাওঁতে শুনো আহোঁতে শুনো আহি ঘৰত মই গাবলৈ মানে অভ্যাস কৰোঁ আৰু তেতিয়াৰ পৰা মানে গানত খুব মোৰ এটা হেৰি আহিলে আৰু কিবা হৃদয়ত চুই যোৱাৰ নিচিনা কিছুমান গান কিছুমান পাওঁ স্বদেশ প্ৰেমী গীত এনেকুৱা কিছুমান গান থাকে মই তেতিয়াৰ পৰা গান গাবলৈ অভ্যাস কৰিছিলোঁ আৰু ভাবিছিলোঁ যে কিবা এটা হ'ম বুলি কিন্তু তেতিয়া কি হয় লগ সংগৰ কথা থাকে সেই সময়ত মই তেনেকৈ পৰিৱেশো নাপালোঁ ধৰক আৰু হাতত ধৰি আগুৱাই নিয়া এটা হেৰি নাপালোঁ সুবিধাও নাপালোঁ থাকি গ'ল তাৰপিছত আৰু খুব কম বয়সতে বিয়া পাতিলোঁ তথাপি আকৌ প্ৰমাণ কৰ হেৰৌ অসমত অসমীয়া তোৰ তেজৰ সোঁতত বীৰ বিৰংগনাৰ লৰাজি উঠুলি তোৰ তেজৰ সোঁতত বীৰ বিৰংগনাৰ লৰাজি উঠুলি অগ্ৰগামী যুঁজাৰু জাতিয়ে কেৱল জানে কেনেকৈ বীৰত্ব প্ৰকাশ কৰে আৰু বিজয় প্ৰতিজ্ঞা হুংকাৰে ৰণাংগনত উৰুৱাই ধূলি আকৌ প্ৰমাণ কৰ হেৰৌ অসমত অসমীয়া অসমীয়া কাপোৰ চিলাই কৰা কাম কেতিয়াৰ পৰা আৰম্ভ কৰিলে এইটো মোৰ 93 এনেকুৱাই আছিলে মই যে এই এইটো কৰি ঘৰ সংসাৰ চলিম বা জীৱনটো আগুৱাই ধৰাত মোৰ কিবা সহায় হ'ব সেইটো মই ভবা নাছিলোঁ মোৰ নিজৰ নিজে যেতিয়া বুজি পোৱা বা কিবা এটা 1 টকা হ'লেও খৰচ কৰিব পৰা পাৰিছিলোঁ সেই পইচাটো ঘৰত খুজিলে যিটো অসুবিধা পাওঁ মই ভাবিছিলোঁ ঘৰত কিন্তু গম নাপায় দেউতাহঁতে মাহঁতে কোৱা নাই যে এনেকৈ কৰ বুলি মই নিজেহে এইটো চিন্তা কৰি মানে এইটো চাই থাকোঁ আৰু চাই থাকোঁতে বোলে তোৰ কাম শিকিবলৈ মন আছে নেকি বুলি এজনে ক'লে আমাৰ চেণ্টাৰ এজন তাৰপৰা মই বোলো মন আছিলে তেতিয়া তেখেতে মোক মানে অকল হাত চিলাই মিলে প্ৰায় 1.5 বছৰমান সেইটোকে কৰি আছিলে তাত থাকোঁতে তেতিয়া কি হয় মানে চিলাব পাৰিলেই হ'ল আৰু মানুহৰ অভাৱ থাকে এই বিষয়টোত মাক খুব কম হয় আজিকালি নিশিকাই হ'ল ল'ৰা ছোৱালী তাৰপৰা ইজনে নি কিবা সিজনে নি এনেকৈ শিকোঁতে শিকোঁতে আৰু এতিয়া প্ৰফেশ্যন হৈ গ'লগৈ এটা এতিয়া ৰাইজে মোক মানে আপোনাক
আনুষ্ঠানিক শিক্ষা আপুনি নাই বুলি ক'লে গীতৰ, তথাপিও আপোনাৰ ঈশ্বৰপুৰত এটা কণ্ঠ আছে, সেইটো আপোনালোকৰ আশীৰ্বাদ। কেতিয়াবা মঞ্চত গীত গাইছিলে নে বা গোৱাৰ মন আছে? গোৱা খুব ইচ্ছা আছিলে, মই মানে অনুষ্ঠান হৈছে বুলি ক'লেই যাওঁ, মানে খোজকাঢ়ি হ'লেও গৈ মই তাত থাকোঁ, আৰু তাৰ উদ্যোক্তাসকলৰ লগত মই আলোচনা কৰোঁ, সময়ো মানে কয় যে নহয় ৰক পাৰিব এনেকৈ, ক'ৰবাত তেনেকৈ দুই এটা গাঁও পাইছিলোঁ, আৰু কিছুমানৰ ধৰক হেৰি বেছি থাকে, মানুহ প্ৰসাৰটো ইমান প্ৰচাৰটো হোৱা নাই, হোৱা নাছিলে, আৰু তেনেকৈ মই প্ৰশিক্ষণ লোৱাও নাই গানত, কিন্তু শুনি বুজি যিটো পাওঁ মানে হেঞ্চৰ লগত মিলি যায় আৰু গাই দিব পাৰোঁ, সেইটোতো হ'বই, নিশিকিলেতো সেইটো হ'বই। বিশেষকৈ আপুনি ভূপেন হাজৰিকা আৰু মহেন্দ্ৰ হাজৰিকা গীত গাই ভাল বেছি ভাল প্ৰেম আৰু যে তেখেতলোকৰ গানবিলাকে সঁচাকৈ আজি জগতখনত মানুহবিলাকৰ প্ৰতিজনৰ লগত যে কিবা এটা মিলি যায় এনেকুৱা এটা ভাৱ আহে মানে, আৰু হয়তো হৈ থকাৰ নিচিনা, তেখেতলোকে গোৱাবিলাক সঁচাই মানে হৈ থকাৰ নিচিনা, কিবা এটা কল্পনা কৰি গোৱাৰ নিচিনা নহয় মানে, কিছুমান যে সঁচা ঘটনাক লৈ গাই থাকে মানুহ, সেইকাৰণে খুব অন্তৰত চুই যায় মানে গানবিলাক, সেইকাৰণে ভাল পাওঁ। আৰু নাগাচাকি জুই নমোৱাৰ বেছি দিন হোৱাই যে নাই, পৃথিৱীৰ আকাশৰ দুখৰ ক'লা ধোঁৱা দূৰলৈ আঁতৰি যাবই পৰা নাই, দূৰলৈ আঁতৰি যাবই পৰা নাই, তথাপিতো আয়োজন কিয় আজি, তথাপিও আয়োজন কিয় আজি, রণাঙ্গন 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 রণাঙ্গন, হিরোশিমারো নাগাসাকি জুই নুমুয়ার বেশি দিন হওয়াই যে নাই, পৃথিবীর আকাশর দুঃখর কোলা ধোঁয়া দূরলয়া তরি যাবই পরা নাই, দূরলয়া তরি যাবই পরা নাই, থকা থকা হলে আজিয়ে দিলেহেঁতেন লাজ, মোৰ আজুৱাতা থকা হলে মোৰ উশাও পতি থকা হলে, আজিয়ে দিলেহেঁতেন লাজ আৰু সুধিলেহেঁতেন মোক দেখন বেচিলি কিয় তই, দেখন বেচিলি কিয়, আৰু ক'লেহেঁতেন কি ক'লেহেঁতেন, চোতালখন বাৰু ময়ে খান্দিছিলোঁ কেৱা বন উঘালোঁ বুলি, মাটিখিনি তই কেলৈ বন্ধক দিলি, মাটিখিনি তই কেলৈ বন্ধক দিলি, দেশৰখন কিনো কৰিলি তই, দেশখন কেলৈ বেচিলি, তেওঁক পোৱা হ'লে সুধিলোহেঁতেন এবাৰলে এবাৰলে, সতদা ডাঙৰীয়াই গঢ়ি যোৱা এই দেশ, দা ডাঙৰীয়াই গঢ়ি যোৱা এই দেশ, যাবনে নেই অথলে, যাবনে আনৰ হাতলে, আজি স্বৰ্গদেউ পোৱা হ'লে সুধিলোহেঁতেন এবাৰলে এবাৰলে।